ওয়েলকাম ব্যাক টু ফ্যাক্টফুল ফ্রাইডেজ। আগৰ ভিডিঅ'ত আমি ভুলভাৱে পাৰ্কিং কৰাৰ বিপদৰ বিষয়ে কৈছিলোঁ। আজি আমি জানিম গাড়ীৰ ঠিকমতে মেইনটেনেন্স নকৰিলে কেনেকৈ ই আপোনাৰ সুৰক্ষাৰ বাবে সমস্যা হ'ব পাৰে। ফিউজত হাত দিয়া বা ৱায়াৰিঙত মেনুৱেল জইন কৰাৰ দৰে ভুল কামে শ্বৰ্ট চাৰ্কিট হৈ জুই লাগিব পাৰে। ইঞ্জিন ৰুমৰ ভিতৰত কাপোৰ, কাগজ বা পলি বেগৰ দৰে সহজে জ্বলি যাব পৰা বস্তু নাৰাখিব। এক্সস্টৰ গৰমৰ বাবে এইবোৰত জুই লাগিব পাৰে। ধূমপান কৰাৰ পিছত চিগাৰেট বা অন্য স্মকিং মেটেৰিয়েল ইফালে সিফালে নেপেলাব। বিশেষকৈ খোলা ঠাইত গাড়ী পাৰ্ক কৰিলে এইবোৰে জুই লগাব পাৰে। কেবিনৰ ভিতৰত এৰ'জল, ডিঅ'ড্ৰেণ্ট কেন, পাৱাৰ বেংক, মোবাইল ফোন, লেপটপ বা লাইটাৰ বহু সময় ধৰি নাৰাখিব। বিশেষকৈ ৰ'দত গাড়ীৰ ভিতৰতো বহুত গৰম হয়, যাৰ ফলত বিস্ফোৰণো হ'ব পাৰে। এইকেইটা সহজ টিপছ মানি চলক আৰু আপোনাৰ গাড়ীখন সুৰক্ষিত ৰাখক। আৰু অধিক উপযোগী তথ্যৰ বাবে ফ্যাক্টফুল ফ্ৰাইডেজৰ সৈতে জড়িত হৈ থাকক।